নমস্কাৰ, আজি স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে ভালেই আছে আৰু ভালে থকাটোৱে কামনা কৰোঁ। 31 ডিচেম্বৰৰ পৰা সৰ্বগড় বেকীৰ পাৰত অৰ্থাৎ বেকী ব্ৰিজৰ কাষতে অনুষ্ঠিত হ'ব বেকী মহোৎসৱ। তাতে প্ৰস্তুতি কেনেকুৱা দেখুৱাবলৈ আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি লৈ যাম। বলক আপোনালোকে উপভোগ কৰক বেকী মহোৎসৱৰ আয়োজন কেনেকুৱা। তো দেখুৱাই আছোঁ আপোনালোকক। তো আহি পালোঁ বেকী ব্ৰিজৰ কাষত আৰু মই মাজতে আছোঁ। এইফালে গ'লে আপোনালোকে চাই, এইফালে চাই বৰপেটা শ্ৰীকৃষ্ণ ঘোষালা, অৰ্থাৎ এইফালে আপোনালোকে সোমাব লাগিব, এইফালে যাব লাগিব। যদি আপোনালোকে ফৰবুকৰ মানে সৰ্বজয় ফালৰ পৰা আহে, তেনেহ'লে ৰাইট ছাইড, যদি আপোনালোকে বৰপেটাৰ পৰা আহে তেনেহ'লে লেফ্ট ছাইড হ'ব। এই ফৰবুকৰ পৰা ব্ৰিজপুৰ পাৰ হৈ আহিলে, অহৰ পৰা পাৰ হৈ আহিলে আপোনালোকে বেকী ব্ৰিজখন নাপাওঁতে ৰাস্তা যিটো আছে, আৰু সেইফালৰ পৰা যদি আপুনি বৰপেটাৰ পৰা সেইফালৰ পৰা আহে তেনেহ'লে আপুনি বেকী ব্ৰিজখন পাৰ হৈ আহি লেফ্ট ছাইড হ'ব। যাওক, তো আহি পেলো মানে য'ত ফেষ্টিভেলটো হ'ব বেকী ফেষ্টিভেল, বেকী নদীৰ এটা একেবাৰে পাৰত। তো এইখন মানে ফুটব্ৰিজ এনেকৈ আৰু, এইফালে এখন, এইফালে এখন, এখন এখন প্ৰৱেশ, এখন প্ৰস্থান, মানে এখন এণ্ট্ৰি, এখন এক্সিট। তো এইটো মানে পাহেৰে কি পাহেৰে কিবা এটা বনাই আছে, কি বনাই আছে এতিয়ালৈ গম পোৱা নাই, মোটামুটি বনাই আছে আৰু শেষ হোৱা নাই। তো গম পাম, এইটো অহাইটং মানে টিম অহাইটং। আৰু যি কি নহওক, যি কি নহওক ৰাইজ, মানে একেবাৰে এই ইফালে ফেষ্টিভেলখন এই দেখিছে মানে সেইফালে হ'ব, আৰু ইমান এলেকাত হ'ব আৰু শেষ মানে শেষ পৰ্যায়ত মানে যিখিনি আৰু এটা চেলফি মই এটা বনাইছে, ধুনীয়াকৈ ফটো উঠিব পৰা এটা ঠাই বনাইছে, ভাল লাগিছে বহুত, মানে আপোনালোকক দেখুৱাই আছোঁ। তো বলক, বেকী আমাৰ ভৰসা, বেকী আমাৰ জীৱন, বেকী মহোৎসৱ, মহোৎসৱ। ইয়াত বাণিজ্য মেলা হ'ব দুখন, সেই ইয়াত এখন বাণিজ্য মেলা হ'ব আৰু সৌ তাত এখন হ'ব, আৰু এইটো কিবা এটা হ'ব আৰু, আৰু এইফালে কিছুমান দোকান চোকান হ'ব ধুনীয়াকৈ। তো আৰু আগলৈ কি কি আছে, কি কি হয় দেখুৱাই দিম। তো ইয়াতে এই দেখালোঁ, এই এখন বাণিজ্য মেলা আৰু এইখন বাণিজ্য মেলা হ'ব, বাণিজ্য মেলা হ'ব, আৰু এইবিলাক হ'ব মানে এই এটা কেবিন বনাইছে। ইয়াতে মানে হেৰি হ'ব, এই কিছুমান যেতিয়া আলহী অতিথি আহিব, মানে অতিথি আহিব, অতিথি মানে মানে অতিথি বহাৰ কাৰণে, অতিথি যেতিয়া আহিব মঞ্চটোৰ আগতে কিছু সময় ইয়াতে ৰেষ্ট ল'ব দিয়া হ'ব, মানে ৰেষ্ট ল'ব দিব, তাৰপিছত আৰু লাহেকৈ মঞ্চত যাব। তাৰপিছত এইখন হৈছে, সেইখন হৈছে তেওঁলোকে দেখিবলৈ পাইছে, সেইখন হৈছে মেজি ৰিজৰ্ট। মেজি ৰিজৰ্টৰ পিছফালে, এইফালে মেজিখন ৰিজৰ্টখন। তো আৰু এটা ষ্টেজ ওলাই এবাৰ যাওঁ, মঞ্চৰ কামো পূৰা চলি আছে। মঞ্চতে বাবু বৰুৱা, নিকিপ, পাপৰি গগৈ আৰু দাৰ্জিলিঙৰ পৰাও কিছু কোনোবা কোনোবা আহিব। কাৰ্যসূচীখন হৈ আপোনালোকক মানে কাৰ্যসূচীখন লিংকটো দিম আপোনালোকৰ ডেচক্ৰিপশ্যনত, মানে বেকী মহোৎসৱ যিখন অফিচিয়েল পেজ তাত দি আছে, তাতে দিয়া আছে কাৰ্য, মই বেকী মহোৎসৱৰ অফিচিয়েল পেজখন দিম ডেচক্ৰিপশ্যনত, আপোনালোকে চাব। আৰু এইফালে হ'ব কালি বনাব,
কাৰ্যালয় হ'ব, এইখন গেট হ'ব মুখ্য গেট। জাতি ভেটি নাই, ধৰ্মৰ কথা নাই, দেখি নৈ মিলনৰে ঠাই, হে সৰ্বগৰে মান তাৰেই প্ৰমাণ। এয়া হেনে আৰু দেখাত মানে ভাল লগা হ'ব, এটা ৰং চং হ'লে দেখিবলৈ ভাল লগা হ'ব। আৰু এই জেগা এই ঠাইবোৰ যে দেখিছে এইবোৰ আমাৰ আপোনাৰ আপোনাৰ হ'ব। ধৰ এই যে সৰু ল'ৰা ছোৱালী কিছুমান যে খেলা সামগ্ৰী থাকে যে নামবোৰ নাজানো কেনেকুৱা কি, আপোনালোকে দেখে যে পূজাইছোঁ যে পূজাই মেলা সেইবোৰ মানে এতিয়া বহুত কাম বাকী আছে। 31 তাৰিখ মানে আজিতো 28 তাৰিখ, 29 তাৰিখ দুদিন আছে, মানে দিনটো বহুত কাম হ'ব। তো এইফালে এইফালে প্ৰস্তুতি চলি আছে। তো যি কি নহওক আৰু 31 তাৰিখে এইখন উদ্বোধন কৰিবলৈ আহিব অসমৰ কেবিনেট সন্মানীয় কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা। তো সেয়াই আৰু ভিডিঅ'টো আজি এইখিনিতে সামৰিছোঁ। যদি আপুনি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰিব, আৰু যদি ফেচবুকত চাই আছে পেজখন ফ'ল' কৰিব। ধন্যবাদ। দেখি আমার আশা, দেখি আমার ভরসা, দেখি আমার জীবন, দেখি আমার আশা, দেখি আমার ভরসা, দেখি আমার জীবন, দেখি।